শোণিতপুৰ আৰক্ষীৰ বৃহৎ সাফল্য। শোণিতপুৰৰ আৰক্ষীয়ে মিছামাৰীত জব্দ কৰিলে 41 কাৰ্টন অৰুণাচলী সুৰা। আৰক্ষীয়ে 2 সৰবৰাহকাৰীক আটক কৰাৰ লগতে বলেৰ' গাড়ী এখন জব্দ কৰে। আৰক্ষীয়ে আটক কৰা লোক দুজন হৈছে পূৰ্ণ কুৰ্মী আৰু মনোজ ভূঞা। লোক দুজনৰ ঘৰ টিপিত বুলি জানিব পৰা গৈছে। ৰাতিপুৱা আমি পেট্ৰলিঙত ওলাই গৈছিলোঁ। ত' ৰাতিপুৱা পেট্ৰলিং অহা টাইমত মানে এটা হোৱাইট কালাৰ বলেৰ' আমাক মানে ক্ৰছ কৰিলে। তেতিয়া চালোঁ যে চিচা গ্লাছটো ট'টেল ব্লেক আছিলে আৰু নাম্বাৰ প্লেট আগত নাই পিছফালে নাই। তেতিয়া আমাক অলপ ডাউট হ'ল। ত' আমি গাড়ীটো মানে পিছা কৰিলোঁ। ছিগনেল দিয়াতে নৰখালে মানে পলাই গ'লে। তাৰপিছত আমি চেছ কৰি কেনে তাক জেগাতে মানে ধৰিলোঁ আৰু চালোঁ যে গাড়ী ট'টেলি লিকাৰ আছিলে। মানে কিমান পৰিমাণৰ আছিলে? এইটো ট'টেল 42 কাৰ্টন আছে। কি কি আছিলে তাতে? তাতে অনলি ৰাম হুইস্কি অৰুণাচল ৱাইনছ আছে। ট'টেল অৰুণাচল মূল্য কিমানমান হ'ব? কিবা আনুমানিক? না, মোৰ এইটো আইডিয়া নাই। তেখেতসকলে কিবা কৈছে নে কেইজন ধৰা পৰিছে? দুইজন দুইজন তেখেতসকল কৰিয়ান? না না, এইটো টপিয়াৰ মানুহ। নাম দুটা ক'ব লাগিব। নাম দুটা জামুগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি, নাম্বার 1 ইনস্টিটিউট ইন ইন্ডিয়া, 4,000+ ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.